অসম লোকসেৱা আয়োগৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। এইবাৰো এছ পি এম আই এছ একাডেমীৰ শিক্ষাৰ্থী পূৰ্বৰ দৰে সফলতাৰ ধাৰা অব্যাহত ৰাখিছে এছ পি এম আই এছ একাডেমী। আমি এই মুহূৰ্তত আপোনালোকক সেই খবৰ জনাইছোঁ যে এছ পি এম আই এছ একাডেমীয়ে পূৰ্বৰ দৰে সফলতা লাভ কৰিবলৈ সক্ষম হৈছে, পূৰ্বৰ দৰে জিলিকিছে। অসম লোকসেৱা আয়োগৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষা 2023ৰ ফলাফল ঘোষণা হোৱাৰ পিছত পূৰ্বৰ ধাৰা অব্যাহত ৰাখি এইবাৰো ৰাজ্যৰ ভিতৰতেই উজ্জ্বলি উঠিল এছ পি এম আই এছ একাডেমী। উল্লেখ যে শীৰ্ষস্থানৰ লগতে 235খন আসনৰ ভিতৰত 194খন আসনত উচলি উঠিবলৈ সক্ষম হ'ল এছ পি এম আই এছ একাডেমীৰ শিক্ষাৰ্থী। উল্লেখ যে 235খন আসনৰ বিপৰীতে এছ পি এম আই এছ একাডেমীৰ শীৰ্ষ স্থানৰ লগতে উত্তীৰ্ণ হৈছে 194গৰাকী শিক্ষাৰ্থী। উল্লেখ যে মুঠ আসনৰ প্ৰায় 83% আসন দখল কৰিবলৈ সক্ষম হৈছে এছ পি এম আই এছ একাডেমীৰ শিক্ষাৰ্থীয়ে। এছ পি এমৰ পৰা মুঠ উত্তীৰ্ণ শিক্ষাৰ্থীৰ 154গৰাকী। উল্লেখ যে 40গৰাকী আংশিকভাৱে জড়িত শিক্ষাৰ্থীও আছিল এই উত্তীৰ্ণৰ তালিকাত। গতিকে এছ পি এম আই এছ একাডেমীয়ে এনেধৰণৰ সফলতা লাভ কৰিবলৈ সক্ষম হৈছে, পূৰ্বৰ ধাৰা অব্যাহত ৰাখি এইবাৰো ৰাজ্যৰ ভিতৰতে উজ্জ্বলি উঠিছে এছ পি এম আই এছ একাডেমী। আজি বহু প্ৰত্যাশিত এ পি এছ চি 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 2023ৰ ৰিজাল্ট আউট হৈছে, ফলাফল ঘোষণা কৰা হৈছে। আৰু আজিৰ দিনটো আমাৰ কাৰণে খুবেই এটা গৌৰৱৰ দিন, কাৰণ মই জনাবলৈ পাই সুখী যে বিগত বছৰকেইটাৰ দৰে এইবাৰো আমাৰ এছ পি এম আই এছ একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলে খুবেই ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। এইবাৰ যদি আমি ৰিজাল্টটো চাওঁ, এইবাৰ ট'টেল ভেকেঞ্চি আছিলে 235, আৰু ইয়াৰে ভিতৰত আমাৰ এছ পি এম আই এছ একাডেমীৰ পৰা সৰ্বমুঠ 194 বা 194জন ছাত্ৰ ছাত্ৰীয়ে মানে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। গতিকে 235ৰ ভিতৰত 194 ষ্টুডেণ্টছ আমাৰ এছ পি এম আই এছ একাডেমীৰ লগত জড়িত হৈ আছিল। এছ পি এম আই এছ একাডেমীৰ ফালৰ পৰা তেখেতসকলে পৰীক্ষাত উত্তীৰ্ণ হৈছে। এইখিনিতে মই আৰু এটা কথা কৈ দিওঁ যে চেণ্ট্ৰেল কনজিউমাৰ প্ৰটেকশ্যন অথৰিটিৰ তেওঁলোকৰ যি নটিফিকেশ্যন আছিলে সেই অনুযায়ী যেতিয়া কোনো এটা কোচিং ইনষ্টিটিউটে ৰিজাল্ট প্ৰকাশ কৰে তেতিয়া তাতে তেওঁলোকে কিমান পেইড কোৰ্চ বা ক্লাছৰুম কোৰ্চৰ কিমান ষ্টুডেণ্ট আছিলে বা ফ্ৰী কোৰ্চৰ কেইজন ষ্টুডেণ্ট আছিলে সেইটো বেলেগ বেলেগকৈ উল্লেখ কৰাৰ কথাটো তেওঁলোকে কৈছে, সেইটো উল্লেখ কৰা উচিত বুলি কোৱা হৈছে। গতিকে মই সেইধৰণেও মই ৰিজাল্টটো আপোনালোকক জনাই দিছোঁ। এই যে আমাৰ সৰ্বমুঠ 194 কেণ্ডিডেটছে এছ পি এম আই এছ একাডেমীৰ পৰা উত্তীৰ্ণ হৈছে, ইয়াৰে 152জন ষ্টুডেণ্টছ আমাৰ পেইড কোৰ্চৰ আছিলে, ক্লাছৰুম টিচিং কোৰ্চৰ আছিলে 152, আৰু বাকী 42জন কেণ্ডিডেট আমাৰ ফ্ৰী কোৰ্চ যেনে ইণ্টাৰভিউ গাইডেন্স প্ৰগ্ৰেম হৈ গ'ল, ডেইলি এনচাৰ ইভালুৱেশ্যন হৈ গ'ল, যোনখিনিৰ কাৰণে আমি কোনো ধৰণৰ ফিজ নলওঁ, তেনেকুৱা কোৰ্চৰ ষ্টুডেণ্ট আছিলে 42। গতিকে মই আকৌ নাম্বাৰকেইটা স্পষ্টকৈ বা ক্লিয়াৰলি কৈ দিছোঁ যে সৰ্বমুঠ উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে আমাৰ ইয়াতে 194ৰ 152 আমাৰ পেইড কোৰ্চ বা ক্লাছৰুম কোৰ্চৰ, আৰু 42 আমাৰ ফ্ৰী কোৰ্চ বা ইণ্টাৰভিউ গাইডেন্স প্ৰগ্ৰেম, ডেইলি এনচাৰ ইভালুৱেশ্যন, এই ফ্ৰী কোৰ্চসমূহৰ পৰা 42 ষ্টুডেণ্ট। গতিকে 152 প্লাছ 42 ট'টেল 194, ঠিক আছে। গতিকে সেইটোৱেই নম্বৰ। ইয়াৰে ভিতৰত এইবাৰ এ চি এছৰ পোষ্ট আছিলে 45টা পোষ্টৰ ভিতৰত এছ পি এম আই এছ একাডেমীৰ পৰা এ চি এছ পদ পাবলৈ সক্ষম হৈছে 39জন। এ পি এছৰ এইবাৰ পোষ্ট আছিলে 35, আৰু এ পি এছৰ 35 পোষ্টৰ ভিতৰত এছ পি এম আই এছ একাডেমীৰ ছাত্ৰ ছাত্ৰী আছে তাতে 28জন। সেইধৰণে বাকী পোষ্টবিলাকতো এছ পি এম আই এছ একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। ইয়াতে এইবাৰ পৰীক্ষাত ফলাফল দেখুওৱা প্ৰাৰ্থীকেইজন যদি আছে তেনেহ'লে ইয়ালৈ আহিবলৈ মই অনুৰোধ জনালোঁ। ইয়াতে যদি কোনোবা আহি উপস্থিত হৈছেহি মই ইয়াতে আহিবলৈ অনুৰোধ জনালোঁ। এখেত নীলম গাৰ্গ, তেখেতে এ চি এছ ৰেংক 9 পাবলৈ সক্ষম হৈছে। এ চি এছ ৰেংক 9, এ চি এছ ৰেংক 9,
নীলমক মই নিজৰ অভিজ্ঞতাৰ বিষয়ে বা আজি কেনেকুৱা অনুভৱ হৈছে সেই বিষয়ে দুই এষাৰ ক'বলৈ অনুৰোধ জনাম। ইয়াতে এইফালে ক'লে এইখিনি পাই যাব। থেংক ইউ, থেংক ইউ উপস্থিত সমূহ সংবাদ জগতৰ সাংবাদিক শ্ৰদ্ধাৰ সাংবাদিকসকল, মোৰ শ্ৰদ্ধাৰ সত্যজিৎ ছাৰ, বিভূ ছাৰ আৰু চিন্ময়না। চিন্ময়নাক একচুৱেলি আমি দাদা বুলি কওঁ। চিন্ময়না আমাৰ কলেজৰ ছিনিয়ৰ আছিলে আৰু আমাক দাবী ধমকি দি পঢ়িবৰ কাৰণে চিন্ময়নাই মটিভেট কৰিছিলে। হয় আজি ৰিজাল্টত নামটো আহিছে, মই নথৈ আনন্দিত। মই একচুৱেলি 2015 চনত যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ পৰা মেকানিকেল ইঞ্জিনিয়াৰিঙত স্নাতক ডিগ্ৰী গ্ৰহণ কৰিলোঁ। কৰি মই ব্যক্তিগত খণ্ডত জড়িত হৈ আছিলোঁ। বৰ্তমান সময়ত মই ভাৰতী এয়াৰটেল লিমিটেডত কামৰূপ মেট্ৰত কৰ্মৰত আৰু মোৰ ঘৰ লখিমপুৰ জিলাত। মই SPM IS একাডেমীৰ আণ্ডাৰত মই যোৱা বছৰ একচুৱেলি মই চিভিল ছাৰ্ভিচ এপ্লাই কৰিছিলোঁ আৰু যোৱা বছৰ ফাইনেল লিষ্টত মোৰ অলপৰ কাৰণে নামটো নাহিল। তেতিয়া মই SPM IS একাডেমীৰ আণ্ডাৰত মই মেইনছৰ ক্ৰেছ কোৰ্চ এণ্ড প্ৰিলিমছ ক্ৰেছ কোৰ্চ মই তেওঁলোকৰ পৰা গ্ৰহণ কৰিছিলোঁ আৰু সি মোক যথেষ্ট সহায় কৰিলে সঁচা কথা ক'ব গ'লে। আৰু প্ৰিপেৰেশ্যন মোৰ সম্পূৰ্ণ পূৰা কৰিব পৰা নাছিলোঁ কামৰ প্ৰেছাৰৰ কাৰণে। এইবাৰ কিন্তু মই সেই মেটেৰিয়েলখিনি ল'লোঁ আৰু লগতে ছাৰহঁতে এইবাৰো যথেষ্ট মেটেৰিয়েল আমাৰ কাৰণে এভেইলেবল কৰি দিছে, কণ্টেণ্ট এনৰিচমেণ্টৰ পৰা হওক, কাৰেণ্ট এফেয়াৰ্ছ হওক, বিভিন্ন ধৰণৰ ক্লাছেছ, ছ' সেইখিনিও মই সহায় পালোঁ। আছে ACS ৰেংক 3 হিমাদ্ৰিজিতা বৰা, তেওঁক দুই এষাৰ ক'বলৈ মই অনুৰোধ জনাইছোঁ। ACS ৰেংক 3। নমস্কাৰ, মোৰ নাম হিমাদ্ৰি সীতা বৰা। মই এইবাৰ ACS-ত ৰেংক 3 পাইছোঁ। মই SPM-ত এতিয়া ফাউণ্ডেশ্যন কোৰ্চ জইন কৰিছিলোঁ একচুৱেলি। লাষ্ট টাইমো মই দিছিলোঁ এক্সামটো, কিন্তু লাষ্ট টাইম ইণ্টাৰভিউ ষ্টেজত গৈ পিনে নহ'লগৈ। তো মই গম পালোঁ কিবা এটা অকণমান কম কৰি আছে চাগে মোৰ পঢ়াত। এইবাৰ মই সেইকাৰণে জইন কৰিলোঁ SPM, চ' ডেট মানে যিমানখিনি মাৰ্কছ বাকী আছে সেইখিনি পাব লাগিব। আৰু বহুতেই হেল্পফুল SPM জইন কৰাৰ পিছত। মই ফাউণ্ডেশ্যন লৈছিলোঁ, মই মেইনছৰ টেষ্ট ছিৰিজটো লৈছিলোঁ আৰু ইণ্টাৰভিউৰ কাৰণেও মই প্ৰিপেৰেশ্যনৰ কাৰণে হেল্প লৈছিলোঁ ইহঁতৰ পৰা। আমাৰ মাজত উপস্থিত আছে ACS ৰেংক 43 আকাংক্ষা বৰদলৈ। আকাংক্ষা বৰদলৈক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই অনুৰোধ জনালোঁ। আকাংক্ষাক মই দুই এষাৰ কথাই নিজৰ মনোভাৱ প্ৰকাশ কৰিবলৈ অনুৰোধ জনাম। হয়, মই আকাংক্ষা বৰদলৈ, ACS ৰেংক 43 পাইছোঁ। এইটো মোৰ ছেকেণ্ড এটা আছিলে, ফাৰ্ষ্ট এটা মই পেলা যিয়ে নহওক SPM-এ মোক বহুত সহায় কৰিলে। SPM-ৰ পঢ়াখিনিয়ে মই মানে ধন্যবাদ জনাইছোঁ পুনৰবাৰ ইয়াতে আহি ইমান ধুনীয়াকৈ আমাৰ কথাখিনি শুনাৰ কাৰণে বা আমাক এইখিনি সময় দিয়াৰ কাৰণে। আৰু আমি যেনেদৰে ক'লোঁ যে আমি খুব কম সময়ৰ ভিতৰতে আমি এই প্ৰেছ মিটটো অৰ্গেনাইজ কৰিছিলোঁ। আমি আৰু ডিটেইলছত আমাৰ কোনটো বেটছৰ কিমানজন আছিলে, কি এই কোনটো পষ্টত আৰু কেইজন আছে, সেই সবিশেষ আমি অহাকালিৰ ভিতৰত আমি প্ৰকাশ কৰিবলৈ চেষ্টা কৰোঁ। প্ৰেছ একাডেমীতে ক্ৰেছ কোৰ্চ লৈছিলোঁ, তেখেতলোকৰ মেইনছৰ ক্ৰেছ কোৰ্চটো লৈছিলোঁ। তাৰপিছত এইবাৰ মই সেইবোৰ মেটেৰিয়েল লৈ এবাৰ পুনৰ মই ফৰ্ম ফিল আপ কৰি আৰম্ভ কৰিলোঁ আৰু আজি এইটো অৱস্থাত আছোঁ, ভাল লাগিছে। এটা জব কৰি হয় এইটো অলপ ষ্ট্ৰেছফুল হয়, মানে আপুনি চাকৰিটোতো জাষ্টিছ দিবলগীয়া হয়, আপোনাৰ ব্যক্তিগত খণ্ডৰ চাকৰিবোৰ যথেষ্ট কম্পিটিটিভ থাকে। গতিকে চাকৰি কৰি আপুনি সকলো মিটিং এটেণ্ড কৰাটো অলপ ষ্ট্ৰেছফুল হয়, কিন্তু মই ভাবোঁ যে অলপ মানে ভালদৰে যদি প্লেন কৰে দিনটো বনাই আৰু নিজৰ সময়টো যদি মেকআপ কৰিব পাৰে আৰু অকণমান ছেল্ফ কনফিডেঞ্চটো বহুত দৰকাৰ একচুৱেলি, বহুতো ক্ষেত্ৰত দৰকাৰ হয়, সেইটোৱে এক্সপেৰিয়েঞ্চবোৰ সহায় কৰিব। এতিয়া চাকৰি কৰি যে পাব নোৱাৰি এনেকুৱা কোনো কথা আছে বুলি মই নাভাবোঁ, আৰু যিহেতু মই নিজেই পাবলৈ সক্ষম হৈছোঁ গতিকে মই ভাবোঁ যদি বেলেগসকল এক্সপেৰিয়েঞ্চো ভাবে অলপ ভালদৰে দিনটো প্লেন কৰিব লাগিব। আৰু মই একচুৱেলি ৰাতি সময়টো ব্যৱহাৰ কৰোঁ আৰু কোনোবা যদি ৰাতিপুৱা ভাল পায় ৰাতিপুৱাৰ সময়টো ইউজ কৰিব পাৰে পঢ়িবৰ কাৰণে, গতিকে ভালদৰে প্লেনটো ভালদৰে বনালে হয়তো পাৰি। এইটো দৈনিক বুলি একচুৱেলি বস্তুটো যথেষ্ট দীঘলীয়া প্ৰস্তুতিটো, তো মই এনেই এভাৰেজ বেচিছত সদায় ৰাতি এটলিষ্ট 2-3 ঘণ্টাটো সদায় ৰাতি পঢ়িবই লাগে, কাৰণ একেবাৰে নপঢ়াকৈতো এইটো পৰীক্ষা পোৱাটো সম্ভৱপৰ নহয়। তাৰ বাদেও যেতিয়া মোৰ হলিডেজবোৰ থাকে, ধৰক ছেটাৰডে হ'ল, ছানডে হ'ল,
বা কোনোবা ছুটিৰ দিন হ'ল সেই সময়বোৰ মই ইউটিলাইজ কৰিছিলোঁ। আৰু ৰাতি মই প্ৰায়ে ৰাতি সময়টো মানে ধৰক ৰাতি 3-4 ঘণ্টা সময় মই পঢ়িবৰ কাৰণে ব্যৱহাৰ কৰিছিলোঁ। প্ৰক্ৰিয়াটো মই যথেষ্ট ভাল বুলি ক'ম, মই যথেষ্ট সুখী, কাৰণ এনেকুৱা এটা এনেদৰে এটা যেতিয়া চেঞ্জ এটা আনিছে চৰকাৰে, তো এই বস্তুটোত এটলিষ্ট ইট উইল ডাইৰেক্টলি প্ৰমোট দ্য মেৰিটক্ৰেচি, তো এনেকুৱা হোৱাটো বহুত দৰকাৰ। তেতিয়া আমাৰ দৰে এক্সপেৰিয়েণ্টবোৰ আমি প্ৰিপেয়াৰ কৰিবলৈ আমি সুযোগ পাওঁ। তেতিয়া বহুতো দেখা যায় যিকোনো ডিপাৰ্টমেণ্টতে আজিকালি যেনেদৰে নিকাভাৱে যিকোনো ধৰণৰ বেকগ্ৰাউণ্ডৰ পৰা ল'ৰা ছোৱালীয়ে আহি পাব পাৰে, তো তাতে গম পোৱা যায় যে নিকা প্ৰস্তুতিয়ে কৰাটোৰ কাৰণে কিমান ভাল হৈছে। এতিয়া যোৱাবাৰে মোৰ অলপৰ কাৰণে মোৰ থাকি গৈছিলে যোৱাবাৰ, কিন্তু মই এবাৰ আকৌ যিহেতু দিলোঁ এবাৰ মই পাইছোঁ, গতিকে মই চৰকাৰৰ এই প্ৰচেষ্টাটো যথেষ্ট ভাল পাইছোঁ। আৰু মই ভাবোঁ যে এইটো খুব দৰকাৰ একচুৱেলি, কাৰণ চিভিল ছাৰ্ভিচৰ দৰে পৰীক্ষা এটাত নিকা প্ৰযুক্তিৰে নিকা উপায়েৰে ৰিক্ৰুট হোৱাটো দৰকাৰ। আৰু মই ভাবোঁ যে এনেদৰে আমি হয়তো ৰাইজৰ আশীষ লৈ ভালদৰে সেৱা আগবঢ়াবলৈ সক্ষম হ'ম। হয়, একচুৱেলি কিয় বাছি ল'লোঁ বুলি ক'লে, এতিয়া মই ভাবোঁ যে মোৰ যিখিনি অভিজ্ঞতা হৈছে যোৱা ইমান বছৰ চাকৰি কৰি আৰু মোৰ যিখিনি ধৰক নিজৰ ষ্ট্ৰেংথ আছে, মই ভাবোঁ যে এইটো প্ৰফাইলত থাকিলে মই হয়তো মোৰ পটেঞ্চিয়েলখিনি ভালদৰে ইউটিলাইজ হ'ম, মই মানুহৰ কাৰণে সেৱা কৰিবলৈ সুযোগ পাম যিটো মই ইয়াত ভালদৰে নাপাম। ইয়াতো মই মোৰ কাষ্টমাৰসকলক ছাৰ্ভ কৰি আছোঁ, কিন্তু মই চিভিল ছাৰ্ভিচৰ দৰে ৰোল তাত থাকিলে মই সমাজৰ সকলো স্তৰৰ মানুহৰ কাৰণে মই কাম কৰিব পাৰিম। সকলো ধৰক আমি উইমেন এম্পাৱাৰমেণ্টৰ কাৰণে কাম কৰিব পাৰিম, দিব্যাংগসকলৰ কাৰণে কাম কৰিব পাৰিম, যাক দৰকাৰ হয় তেওঁলোকৰ কাৰণে কাম কৰিব পাৰিম, তেতিয়া মই এটা মেণ্টেল হেপিনেছ পাম। তো সেই বস্তুটো মোৰ কাৰণে ইম্পৰ্টেণ্ট, এটা জব ছেটিছফেকশ্যন থাকিব। তো মই সেইকাৰণে মই যত্ন কৰিলোঁ আৰু আজি যিহেতু পাইছোঁ গতিকে মই সুখী। নমস্কাৰ, মোৰ নাম হিমাদ্ৰী জিতা বৰা, মই এইবাৰ ACS rank 3 পাইছোঁ। SPMত মই কোচিং লৈছিলোঁ, সেইকাৰণে মই ইয়াত SPMৰ বিল্ডিঙৰ ওচৰতে আছোঁ এতিয়া, আৰু এইবাৰ মোৰ 3rd attempt হয়, এবাৰ মোৰ 3rd attempt হয়। লাষ্ট ইয়েৰ মোৰ ইণ্টাৰভিউ ষ্টেজত গৈ পিনে নহ'লেগৈ, চ' এইবাৰ মই SPM জইন কৰিলোঁ তাৰপিছত, আৰু ফাউণ্ডেশ্যন কৰ্চো ল'লোঁ, ইণ্টাৰভিউ কৰ্ণো লৈছোঁ। চ' আই থিংক মোৰ সেইটো কাৰণে অকণমান যিমান মাৰ্কছ বাকী আছিলে লাষ্ট ইয়েৰ, এইবাৰ সেইখিনি হৈ গ'ল, যিমানখিনি কমি আছিলে লাষ্ট ইয়েৰ এইবাৰ মোৰ কৰা হৈ গ'ল। আৰু তাৰ বাহিৰে মই হিষ্ট্ৰীত JNU পৰা হিষ্ট্ৰী পঢ়ি আছোঁ, চ' PhD কৰি আছোঁ হিষ্ট্ৰীত, তাৰ আগতে JNU পৰা মাষ্টাৰ্ছো কৰিছোঁ হিষ্ট্ৰীত, চ' সেইটো ৱেত মোৰ হিষ্ট্ৰীৰ পৰা বেলেগে পঢ়িব লগা হোৱা নাই, অকণমান সুবিধা হৈছে আৰু বহুতে ভাল লাগিলে SPMৰ থ্ৰুৱেদি এবাৰ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330, লগতে 7099017110 নম্বৰত।